আছে গৰু নাবাই হাল থকাতকৈ নথকাই ভাল, ঠিক তেনেকুৱা এটা কথা এই জতুৱা ঠাঁচৰ লগত এটা কথা আজি মিলি গৈছে। তেনেকুৱা এটা স্বাস্থ্যকেন্দ্ৰৰ লগত আমি মিলাব পাৰিছোঁ। অতি দুখৰ বিষয়, এখন স্বাস্থ্যকেন্দ্ৰ 2010-11 চনত নিৰ্মাণ কাৰ্য সামৰাৰ পিছত আজিলৈকে সেইখন স্বাস্থ্যকেন্দ্ৰত এজনো চিকিৎসক বা অথবা নাৰ্ছ ভৰি দি নাপালে। আৰু তেনেকুৱা এখন স্বাস্থ্যকেন্দ্ৰত আছে এইখন অসমতে, অসমৰে বক সমষ্টিৰ অন্তৰ্গত সন্তুলিৰ একেবাৰে ওচৰৰ ডেকাচান মালিবাৰী, যিখন ৰৌমাৰী বুলি কয়, সেই ৰৌমাৰীত এখন স্বাস্থ্যকেন্দ্ৰ নিৰ্মাণ হৈছে। আৰু সেই নিৰ্মাণ হোৱাৰ আজি প্ৰায় 8-9 বছৰ পাৰ হৈ যোৱাৰ পিছত এজনো চিকিৎসালয় ভৰি দিয়া নাই। আৰু চিকিৎসালয় ভৰি নিদিয়াৰ আঁৰত কি ৰহস্য আছে, আৰু চিকিৎসালয়খনত কিয় চিকিৎসক নাহে, কিয় চিকিৎসালয় চৰকাৰে দিয়া নাই, এই কথাটো এটা ৰহস্যৰ আৱৰ্তত হৈ পৰিছে। আমি চিকিৎসালয়ৰ সামগ্ৰীৰ দৃশ্য কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম। গোটেই দৃশ্যটো যে চিকিৎসালয়খন আচলতে ভূত বাংলাত পৰিণত হৈছে বুলি ক'ব লাগিব, যে ভিতৰত এটা লেতেৰা পৰিৱেশ, দৰ্জাবিলাক ভাঙি গৈছে, ইয়াত তলা লগোৱা আছিল যদি তলাবিলাকো এতিয়া ভাঙি ছিঙি গৈছে, কাঠবিলাক ভাঙি গৈছে, আৰু ভিতৰত যি বিদ্যুতৰ ব্যৱস্থা কৰা আছিলে বিদ্যুতৰ ব্যৱস্থা এতিয়া গোটেইখিনি লণ্ডভণ্ড হৈ গৈছে, ভাঙি গৈছে, তাঁৰবিলাক চোৰে লৈ গৈছে, চুৰি কৰি লৈ গৈছে। ক'ব লাগিব যে এক প্ৰকাৰ এই স্বাস্থ্যকেন্দ্ৰখন এক গোহালি সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। আমি স্থানীয় ব্যক্তিসকলৰ সৈতে কথা পাতিম, তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। আচলতে এই স্বাস্থ্যকেন্দ্ৰখনৰ অৱস্থা কিমান দিনৰ পৰা এনেকুৱা হৈ আছে আৰু কি হৈ আছে, ইয়াৰ স্বাস্থ্যকেন্দ্ৰৰ যি চিকিৎসকৰ প্ৰয়োজন, এই চিকিৎসক এতিয়ালৈকে কিয় আহি পোৱা নাই, আমি স্থানীয় এজন ব্যক্তি আছে, স্থানীয় ব্যক্তিৰ সৈতে কথা পাতি চেষ্টা কৰিম। আপোনালোকৰ এই স্বাস্থ্যকেন্দ্ৰখন কিমান বছৰৰ পৰা এনেকৈ দুৰৱস্থা হৈ আছে? বকমষ্টিৰ অন্তৰ্গত এই দুৰামাৰী মালিমাৰীৰ এই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰখন বিগত 8 বছৰ হ'ল নিৰ্মাণ কৰা, কিন্তু এতিয়ালৈকে কোনো এখন চৰকাৰে ইয়াত স্বাস্থ্যসেৱা যোগান ধৰাৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। গতিকে এই বিষয়ে আমি বাৰে বাৰে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক আমি আবেদন নিবেদন কৰিছোঁ, কিন্তু চৰকাৰে হেমাহি আৰু গাফিলতিৰ কাৰণে বা বিভাগীয় কৰ্তৃপক্ষ বা চৰকাৰৰ এই অঞ্চলৰ প্ৰতি এটা অমনোযোগী বা অৱহেলাৰ কাৰণে এই অঞ্চলত এই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ থকা সত্ত্বেও কিন্তু ইয়াত নাৰ্ছ সেৱা বা ডাক্তৰ সেৱা বা চিকিৎসা সেৱা প্ৰদান কৰা নাই। গতিকে এইটো একেবাৰে দুৰ্ভাগ্যজনক। গতিকে আমি চৰকাৰ, বৰ্তমান চৰকাৰক আমি অনুৰোধ কৰিম, আহ্বান কৰিম, যাতে এই চৰকাৰৰ বৰ্তমান যি শিক্ষা স্বাস্থ্যমন্ত্ৰী আছে বা অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি টানেই অনুৰোধ জনাইছোঁ যাতে এইখন ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰখনত ডাক্তৰ নাৰ্ছ ব্যৱস্থা কৰি মানে এই বৃহৎ অঞ্চলৰ মানে চিকিৎসা সেৱা প্ৰদান কৰি এই অঞ্চলৰ উপকাৰ সাধে যেন, এইখিনি আমি বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ। হয়, ক'ব লাগিব যে যিহেতু কৰোণা মহামাৰীয়ে গোটেই দেশখন গ্ৰাস কৰিছে, সেই সময়ত স্বাস্থ্য বিভাগে বিভিন্ন বিদ্যালয়ত, বিভিন্ন অস্থায়ী ঠাইবিলাকত ক'ভিড চিকিৎসালয় নিৰ্মাণ কৰিছে, কোটি কোটি টকা খৰচ কৰিছে, কিন্তু এই বক সমষ্টিৰ যি দুৰাবাৰী মালিবাৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰখন কোটি কোটি টকা খৰচ কৰি কোঠাবোৰ নিৰ্মাণ কৰিছে, বিল্ডিং নিৰ্মাণ কৰিছে, এই বিল্ডিং নিৰ্মাণৰ কৰা ঠাইত বৰ্তমানলৈকে যিহেতু কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই চৰকাৰে, গতিকে এইটো এটা ৰহস্যৰ আৱৰ্তত হৈ পৰিছে। আমি আৰু এজন ব্যক্তি আছে ইয়াৰ স্থানীয় ব্যক্তি, আমি তেওঁলোকৰ ওচৰত জানিবলৈ চেষ্টা কৰিম, এই মেডিকেলখন কিমান কোটি টকা নিৰ্মাণ হৈছে বুলি জানিব? কিমান কোটি টকা নিৰ্মাণ এতিয়াও আমি কেনেকৈ জানিম, যিহেতু মেডিকেলখন স্থাপিত হৈছিল কোনো ইষ্টিমেট নহওকে। ইয়াত কিমান কোটি টকাৰ কাম আহিছিল আৰু কিমান কোটি টকাৰ কাম কৰিছে এইটো ৰাইজে অজ্ঞাত, এইটো এটা ৰহস্যৰ বিষয়, অসম চৰকাৰৰ এইটো এটা ৰহস্যৰ বিষয়। এই মেডিকেলখন যেন স্থাপন কৰা হ'ল, এই মেডিকেলখন কোনো এটা ইষ্টিমেট নোহোৱাকৈ কেনেকৈ স্থাপন কৰিব পাৰিলে? আমি চৰকাৰত অনুৰোধ জনাইছোঁ, বিগত 8 বছৰ ধৰি যিহেতু এই মেডিকেলখন স্থাপন কৰা হৈছে, যদি চৰকাৰৰ খাতাত অন্তৰ্ভুক্ত হৈছে এই মেডিকেলখন, আৰু যদি অন্তৰ্ভুক্ত হৈছে এই মেডিকেলখন অতি সোনকালে এই ৰহস্য ফাদিল কৰিবলৈ আমি চৰকাৰক অনুৰোধ জনাইছোঁ। হয়, ক'ব লাগিব যে আচলতে এটা ৰহস্যৰ আৱৰ্তত ইয়াত কিমান কোটি টকা খৰচ কৰি এইখন মেডিকেল নিৰ্মাণ কৰা হৈছে, সেয়াও এটা ৰহস্যৰ ভিতৰত পৰিছে, কাৰণ এই স্থানীয় ৰাইজে কোনো ধৰণৰ ষ্টেমেৰ এতিয়ালৈকে দেখা নাই, তেওঁলোকে জনা নাই। গতিকে স্থানীয় ৰাইজৰ এটাই অনুৰোধ, এই চিকিৎসালয়খন অতি সোনকালে মেৰামতি কৰি ইয়াত চিকিৎসক প্ৰদান কৰিব লাগে। এই অঞ্চলৰ ৰাইজক, ইয়াত 1,00,000ৰো অধিক জনসংখ্যা আছে, এই জনসংখ্যা থকা অঞ্চলবিলাকত এটা স্বাস্থ্যকেন্দ্ৰ যিটো খুবেই প্ৰয়োজন, আৰু ইয়াত চিকিৎসালয় প্ৰদান কৰিবলৈ চৰকাৰক স্থানীয় ৰাইজে অনুৰোধ জনাইছে।